এইটো এটা হৈছে, এইটো জুচৰ বটল এটা আছিলে, তো জুচৰ বটলটো তাই ডেকোৰেশ্যন কৰিছে। এইটো মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰলৈকে চাব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি মই ভাঙন মাছ আনিছে এখেতে, আৰু ভাঙন মাছৰ এটা ধুনীয়া ৰেচিপি বনাম বুলি ভাবিছোঁ। তো আপোনালোকৰ লগততো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই। তো ব'লকচোন ভাঙন মাছটো মই আজি কি ষ্টাইলত বনাওঁ তাকে চাওঁ ব'লক। মাছ হয় এইটো, আৰু ইয়াত মই একদম ধুনীয়াকৈ বাছি কুচি ধুনীয়াকৈ আগ পাৰি লৈছোঁ। এতিয়া এইটো মই ধুনীয়াকৈ হাফ ফ্ৰাই কৰি ল'ম। হাফ ফ্ৰাই কৰাৰ পাছত কি কৰি বনাই আছোঁ সকলোখিনি দেখাই থাকিম আপোনালোকক। তো এয়া দেখিছে আপোনালোকৰ কেনেকৈ দেখাই দিছোঁ আৰু এবাৰ ধুনীয়াকৈ মাছকেইটা। তো মই বনাম বুলি আহিছিলোঁ ৰেচিপি, ধুনীয়াকৈ ভাঙন মাছৰ কি ৰেচিপি বনাওঁ বুলি মগজত ভাবি গুনি আহিছিলোঁ। তাৰপিছতে এওঁ থাপ মাৰি ল'লে আৰু কৈছে বোলে তেওঁ বহুত দিন ৰেচিপি নিদিয়াৰ কাৰণে মানুহবিলাকে তেওঁক কৈ আছে দাদা আপোনাৰ পৰা একো ৰেচিপি পোৱা নাই। তো সেইকাৰণে এওঁ এতিয়া সোমাইছে কিটচেনত, এওঁ ৰেচিপি বনাব আৰু মই আজি কেমেৰামেন হ'ম। তাৰপিছতে এয়া মাছ কোৱা, এয়া ভাঙন মাছ লৈছোঁ। ভাঙন মাছ নতুন এটা ষ্টাইলত খালি ফ্ৰাই কৰিম আজি। তো মানে গ্ৰেভি বা এনেকুৱা কাৰী টাইপ নহয়, ফ্ৰাইটো কিন্তু মানে অকণমান এটা ষ্টাইলিছ টাইপত ফ্ৰাই এটা কৰিম। ফিনিচিংটো আপোনালোকক দেখাম কেনেকুৱা হৈছে হ'ব। এতিয়া ইয়াত মই প্ৰথমে হালধি নিমখ সানি লৈছোঁ। তাৰপিছত আৰু এটা বস্তু ইয়াত দিম। ইয়াৰ যেতিয়া ফ্ৰাই হৈ যাব লুকছটো অলপ ভাল লাগিব, দেখিবলৈ খায়ো ভাল লাগিব। তো ফাইনেলি এওঁ পুৰা যত্ন কৰিছে, খালি গ্ৰেভি বা এনেকুৱা আঞ্জা বা কিবা একো নহয়, তেওঁ এটা বেলেগ বনাব গৈ আছে। কি বনাব গৈ আছে একদম ভিডিঅ'টো শেষৰলৈকে চাব, একদম ধুনীয়াকৈ এটা এটাকৈ ভিডিঅ' কৰি দেখাই থাকিম। এয়া এতিয়া পূৰা নিমখ হালধি ঘঁহি আছে আৰু এইফালে কেৰাহী পাতি থৈছে। তো বাকীখিনি প্ৰচেছ মই দেখাই আছোঁ আপোনালোকক, তেওঁ কি ঘঁহে সকলোখিনি ধুনীয়াকৈ দেখাই থাকিম। এয়া এতিয়া নিমখ হালধি ঘঁহাৰ পাছত এতিয়া এওঁ এটা তৰিকা লগাইছে। তৰিকাটো কোৱা। মাছটোত এটা চুজি দি পিনি অকণমান ইয়াৰ দেখিও ভাল লাগে আৰু আপোনালোকৰ বাহিৰৰ চামৰাটো অকণমান টাইট নিচিনাটো খায়ো ভাল লাগে। তাক আজি মই ট্ৰাই এটা কৰি চাইছিলোঁ কেনেকুৱা লাগে, তাকে এতিয়া চুজি দিয়াৰ পিছত ট্ৰাই কৰোঁচোন আজি। এনেকৈ গোটেইকেইটা ধুনীয়াকৈ লগাই লৈছে এখেতে, দুটা হৈ গ'ল আৰু এইফালে এটা এনেকৈ লগাইছে। তুমি বঢ়িয়া, দুটা নহ'লে গ্ৰেভি বনাই দিম নে গোটেইকেইটা ফ্ৰাই কৰি? আপোনালোকেও এনেকৈ ট্ৰাই কৰিবচোন, কেনেকুৱা লাগে খাই কমেণ্ট কৰিব। ফ্ৰাই কৰাৰ পিছত এবাৰ ফাইনেল লুকছটো আপোনালোকক দেখাম। ক্ৰিপচি চিকেন বনাওঁ তেনেকুৱা টাইপেই হ'ব, ক্ৰিস্পি ফিছ উইথ চুজি হৈ গ'ল। এনেকৈ লগাই লৈছোঁ। এয়া দেখিছে এইকেইটা অলৰেডি হৈ গৈছে, নিমখ হালধি আৰু লগত চুজি। পুঠি মাছ দিনত অলপ বনালোঁ, ইয়াতে নিমখ হালধি ঘঁহি থোৱা আছে। পুঠি মাছটো এটা পিটিকা বনাম। তো পিটিকাটোৰ কাৰণে মই ইয়াত দেখিছে তেৱাত পূৰা মাছকেইজনী তেল নোহোৱাকৈ সেকি ল'ম। এজনী এজনীকৈ ধুনীয়াকৈ দি দিছোঁ। আমি দুইজনে আজি লাগি গৈছোঁ আৰু দেই পাকঘৰত। এতিয়া এওঁ বনাব এটা, মই বনাম এটা। তো কাৰ কোনটো ভাল হয় নাজানো আৰু। এয়া এজনী এজনীকৈ বেছি নাই, পুঠি মাছ কেইজনীমান আছিলে। তো কি কৰোঁ কি নকৰোঁকৈ মই ভাবিছোঁ আজি এটা পুঠি মাছৰ ধুনীয়া পিটিকা বনাম। তো এইকেইটা মাছকেইটা এনেকৈ দি দিছোঁ। মই গেছটো বঢ়াই পিনে তেৱাখন গৰম কৰি ল'লোঁ অলৰেডি। এতিয়া মই অকণমান কমাই দিওঁ। এতিয়া ইয়াৰ পিছত কি দি আছোঁ দেখাই আছোঁ। চাওক মাছকেইজনী এটা পাৰ্ট হৈ গৈছে এজনী এজনীকৈ। কি হৈছেনো? লগাই নাথাকিবি। এয়া মই মাছকেইজনী এনেকৈ সেকি দিছোঁ, অলটিয়াই দিছোঁ। এতিয়া এনেকৈ ভালকৈ সিজি ল'বলৈ বুলি দিম। একদম লাগি ধৰা নাই দেখিছে আপোনালোকে। এনেকৈও কেতিয়াবা পিটিকা কৰে, সদায় জুইটোনো ক'ত পাম ন। আমি আমাৰ নিচিনা মানে কোৱাৰ্টাৰত বা কলনীত থকা মানুহেতো জুইটো পটকৈ নাপায়েই। তো সেইকাৰণে জুই কাম কিছুমান গেছতে কৰিব পৰা হয়। তো এয়া মই মাছকেইজনী এনেকৈ
উলিয়াই দিলোঁ, ধুনীয়াকৈ ৰঙা হৈ উঠিছে। আৰু ইয়াত মই এতিয়া এড কৰি দিম পূৰা ওপৰত ৰচুন দি দিছোঁ আৰু এইফালে জলকীয়া অকণমান সৰহকৈ দি দিছোঁ জলকীয়া। এয়া দেখিছে, ৰচুনটো এনেও ভাল লাগে খাই, তো সেইকাৰণে অলপ সৰহকৈ দি দিছোঁ। এতিয়া মই ইয়াত ধুনীয়াকৈ অকণমান দি সিজিবলৈ বুলি দিম আৰু এখন এনেকৈ ধুনীয়াকৈ ঢাকন মাৰি দিছোঁ। আৰু এইফালে মাছ ফ্ৰাই কৰি আছে এখেতে, এয়া ধুনীয়াকৈ ফ্ৰাই হৈ আছে। তো এওঁতো অকণমান লাহে লাহে চিষ্টেমটো মানে লাহে লাহে কৰি বনায়। তো এতিয়া কিমান দেৰি লাগিব? আধা ঘণ্টা লাগিব। হয় নি? মাছ ফ্ৰাই কৰোঁতে মই সদায় ল' ষ্টেমত কৰোঁ মানে। অঁ, ফ্লেমটো একেবাৰে সদায় ল' ফ্লেমত আৰু বহুত টাইম লৈ একদম ধুনীয়াকৈ কৰে। আৰু মই কেতিয়াবা এনেকুৱা হৈ যায় পটাপট কৰিবৰ কাৰণে গেছটো বঢ়াই দিবলগীয়া হৈ যায় ফ্লেমটো। তো মোৰখিনি খাবলৈ বেয়া নহয় বাৰু পিছে। তো এতিয়া এখেতে কৰি আছে, তো মোৰ পিটিকা ৰেডি হৈ যাব, গোটেইখিনি দেখাম। তাৰইফালে আমাৰ পোৱালি ক'ত? সেয়া দেখিছানে, ঘৰ দেখিছানে হালত একদম ল'ৰা ছোৱালীৰ লগত মানে কি খেলি আছে? এফালে দেখাই দিয়াচোন তুমি, সেইফালে চোৱা। হেল্ল' গাইজ, কি খবৰ কৈ দিয়া, মোলৈ চাই কোৱা। একদম বিচনাখন দেখিছেনে, এইখনত শুব পৰা চিষ্টেম মানে নায়েই মানে। এইখন পূৰা বেডশ্বীট কমপ্লিট চেঞ্জ কৰিব লাগিব। আৰু এইফালে গোটেই গাড়ী চাৰি পানী দুনি লৈ গোটেই ঘৰ গেলাই আছে। তো এইখিনি কৰি আছে। আৰু এইফালে বেটী এক্সাম কাইলৈ শেষ হ'ব, তো তাই সেয়া পঢ়ি আছে। বিচনাত কিয় পঢ়িছা তুমি? টেবুলত পঢ়িব লাগিছিলে। এই পেইণ্টিংখন দিয়াচোন, এখন কোৱাচোন কি কি কেনেকৈ বনাইছা তুমি? এখন চাওক, ইমান ধুনীয়া মানে পেইণ্টিং বনাইছে। কালি বনালে তাই, এইটো টাইম পাইছিলে, বহুত ধুনীয়া লাগিছে। আৰু এটা বস্তু দেখাম। হয় নি? চ' নাইচ, এখন বন্ধাই থ'ব লাগিব দেই, বহুত ধুনীয়া বনাইছে এখন। এয়া এনেকুৱা মানে সৰু সৰু বস্তুবিলাক তাই বনাই খুবেই ভাল পায়। আৰু এটা ইমান ধুনীয়া, মই মানে নিজে পচন্দ কৰিছোঁ বস্তু এটা বনাই থৈছে তাই। তো 1 মিনিট মই আপোনালোকক সেইটোও দেখাই দিওঁ। আৰু ধুনীয়াকৈ সজাই থৈছোঁ। তো এতিয়া কেনেকৈ বনাইছে সেইটো তাই ক'ব, কিন্তু মই বস্তুটো আপোনালোকক হৈছে এইটো চাওক। এইটো এটা হৈছে, এইটো জুচৰ বটল এটা আছিলে। তো জুচৰ বটলটো তাই ডেক'ৰেশ্যন কৰিছে। এইটো বেটি, এইটো তুমি কেনেকৈ বনাইছা, কি কি এড কৰিছা, কি কৰিছা চব কৈ দিয়াচোন ধুনীয়াকৈ। বটলটো দেখাই কোৱা। এইটো ইমান টান নহয়, আচলতে এইটো মই নিজে এবাৰ ভাবি পিনি বনাইছোঁ। প্ৰায় মানে মই বা এজনী ঘৰলৈ যাওঁতে দেখিছোঁ, তাই শিল্পকাৰ দি এনেকৈ সানি লৈ পিনি বস্তু লগাইছে। তো মই ভাবিলোঁ মোৰ ওচৰত এতিয়া শিল্পকাৰটো নাই, কিন্তু মই ভাবিলোঁ কি ইয়াত টিচু পেপাৰ লগাই পিনি কৰিব পাৰোঁ। সেই টিচু পেপাৰ লগাই পিনি এয়া চাওক আপোনালোকে, টিচু পেপাৰ লগাই বটলটো ইমান ধুনীয়াকৈ, তাই মানে শিল্পকাৰ তাইৰ হাতত এভেইলেবল নাছিলে। তো শিল্পকাৰ থাকিলে তাই কিবা কিবি বটল চটল বনাই থাকে। তো শিল্পকাৰ নথকাৰ কাৰণে টিচু দি পিনে তাই এইটো বনাইছে বটল। ইমান ধুনীয়া লাগিছে চাওকচোন। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব, একদম নাপাহৰিব। আপোনালোকৰ ভাল লাগিছে নাই বেটীয়ে বনোৱা এটা ধুনীয়া বস্তু। তো এয়া তাই বনাইছে। আৰু অকণমান ময়ো ঘৰটো ডেক'ৰেশ্যনটো চেঞ্জ কৰিলোঁ। এফালে এজোপা ধুনীয়া টাব থৈ দিছোঁ ধুনীয়াকৈ। আৰু এইটো ডেক'ৰেশ্যনটো ঘৰটো মানে মই ফুল চুলবোৰ অলপ বেলেগ কৰি মেলি দেখাইছোঁ। মই ভিডিঅ' পিছত দেখাম বাৰু আপোনালোকক। তো এতিয়া সমানে সমানে আকৌ ভাতলৈও গৈ আছোঁ। তো ব'লক মোৰ পিটিকা কি হৈ আছে এবাৰ দেখাই দিওঁ। গৰম ধুনীয়া স্মেল আহিছে। এইখিনি এতিয়া মই কেঁচা মিঠাতেল আৰু ইয়াত কি কি ধনিয়া চনিয়া দি ধুনীয়াকৈ পিটিকা কৰিম। ইয়াত দেখিছে। আৰু এইফালে মাছ এজনী দুজনী তিনিজনী যেনে তেনে ফ্ৰাই হৈছেগৈ। এইখিনি অলমষ্ট হৈ গ'লগৈ দেখিছে। একদম ৰচুনো ধুনীয়া হৈ গ'ল, মাছো এজনী এজনী একদম ধুনীয়াকৈ। আৰু এতিয়া মই বাতি এটাত কাঢ়ি লওঁ। কাঢ়ি লোৱাৰ পিছত ধুনীয়াকৈ পিটিকাটো বনাই আছোঁ। চাওক মাছকেইটা ধুনীয়াকৈ মই গেছতে সেকি ল'লোঁ আৰু জলকীয়া দি দিলোঁ। আৰু এতিয়া ইয়াত মই দিম সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ। অকণমান পিঁয়াজ সৰহকৈ দি দিছোঁ। আৰু সৰুকৈ কাটি থোৱা ধনিয়া আৰু অকণমান মৰাণ আদা। এয়া দেখিছে। তো মই নিমখটো অকণমান দিছিলোঁ, তথাপিতো কম হ'ব, মই বেছি দিয়া নাছিলোঁ। ইয়াত সোৱাদ অনুযায়ী নিমখ দি দিছোঁ।
আৰু ইয়াত মষ্ট ইম্পৰ্টেণ্ট এটা বস্তু ইয়াত হৈছে কেঁচা মিঠাতেল। তো ইয়াত দেখিছে কেঁচা মিঠাতেল দি দিছোঁ। আৰু এতিয়া মই গেছতে পোৰা মাছৰ পিটিকাটো মই হাতেৰে ৰেডি কৰিছোঁ। যিহেতু চামুচে কৰিলে সেইটো সোৱাদ নাহেই আৰু ভালকৈ ভাঙিও নাযায় মাছকেইটা, সেইকাৰণে মই হাতেৰে কৰিছোঁ। এয়া দেখিছে একদম ধুনীয়াকৈ পিটিকি লৈছোঁ। দি গৈছে তো মই অকণ ধুনীয়াকৈ ভালকৈ অলপ পিটিকি লওঁ। মোৰ হাতত অলৰেডি কাঁইট এডাল সোমালেই। পুঠি মাছৰ কাঁইট সোমাই গৈছে দেই হাতত। তো দেখিছে ইমান ধুনীয়া স্মেল আহিছে নহয়, মানে এনেকৈয়ে খাই দিবলৈ মন। এয়া চাওক মোৰ মাছৰ পিটিকা ৰেডি হৈ গ'ল। এয়া চাওক ইমান ধুনীয়া হৈ গৈছে দেখিছে। এয়া মোৰ মাছৰ পিটিকা ৰেডি। আপোনালোকেও এনেকৈ গেছতে পুৰি পিনে এনেকৈ পিটিকা বনাই খাব দেই। এয়া দেখিছে বৰ ধুনীয়া হৈছে আৰু ইমান ধুনীয়া স্মেল আহিছে। এয়া মানে ষ্টাইল অলপ দি দিছোঁ। অঁ মানে হেৰি ডেক'ৰেশ্যন। ইয়াতো অলপ পিঁয়াজৰ অলপ তেতিয়া আমি চিকেন প্লেচত পিঁয়াজৰ এইটো অলপ ষ্টাইল কৰি মাজত সজাই দিম। খাই ভাল একদম ফাইনেল লুকটো আপোনালোকক দেখাম। আৰু মাছকেইজনী এনেকুৱা ধুনীয়া মৰমৰীয়া হৈছে। মই অকণ চুই চাইছিলোঁ একদম ধুনীয়া ক্ৰিস্পি হৈ গৈছে। আৰু এয়াও এতিয়া অকণ ধুনীয়াকৈ সজাই দিম বুলি কিবা এটা বনাই ৰেডি হৈ গ'ল। বনোৱাটোৰ উপৰি প্ৰেজেণ্টেশ্যনটো বহুত গুৰুত্ব লয়। প্ৰেজেণ্টেশ্যন যিমান ধুনীয়া হয় সোৱাদৰ লগত প্ৰেজেণ্টেশ্যন একদম প্ৰেজেণ্টেশ্যন কৰি আনিছে। লগত অকণমান পিঁয়াজ চিয়াজ অলপ স্পাইচি কৰি পিনি দি এটা বনাইছোঁ লগত ধনিয়া একদম পুৰা ধুনীয়া এজনী মৰমৰীয়া একদম ধুনীয়াকৈ খাম। এয়া দেখিছে ধুনীয়া লাগিছেনে বাৰু? ৱাও একদম ধুনীয়াকৈ সজাই কজাই আনিছে তেওঁ। এতিয়া ধুনীয়াকৈ খাব লাগিব আৰু। এয়া চাওক আপোনালোকে এইটো ট্ৰাই কৰিব। এয়া দেখিছে ধনিয়া চনিয়া দি দিছে ওপৰত একদম ধুনীয়া চুজিৰ লগত বনোৱা ফিছ ফ্ৰাই। ৱাও বঢ়িয়া। থেংক ইউ। ৱেলকাম। কি খাবা আজি? ফ্ৰাই ফিছ কোৱা। তো দেখিছে এয়া। তো এতিয়া ধুনীয়াকৈ বাকীখিনি আইটেমো কি কি আছে সকলোখিনি ধুনীয়াকৈ দেখাই দিম ৰ'ব। এয়া চাওক একদম মিক্স দালি এটা বনালোঁ গৰমে গৰমে। এইটো এটা মিক্স দালি একদম ধুনীয়াকৈ। এয়া চাওক এইটো এটা পেকেট পায়, তাত মই অলপ বিলাহী আৰু সৰু সৰুকৈ কাটি ল'লোঁ আলু। আৰু ইয়াত মই ৰচুন দি পিনে তেল মাৰি দিলোঁ। এয়া দেখিছে। তো আমি এতিয়া চনাই মাম খাব ন? চনা হা এইফালে চোৱা। এয়া চোৱা মাম খাবানে? এইফালে চোৱা মোলৈ চোৱা। মাম খাবা? খাবা। থেংক ইউ ইমান ধুনীয়া এটা ৰেচিপি বনোৱাৰ কাৰণে। আৰু এতিয়া একদম ধুনীয়াকৈ আমি খানাটো খাবলৈ বুলি বহিছোঁ। তো আজিলৈ আহিছোঁ। বাই বাই চনা কৈ দিয়া। বাই বাই বাই।